মায়ে মানে কি কও আপনাদের হসাকে আজি কই আছো মাই প্রেগনেন্সি ডে বাই ডে ইজ মেকিং টু মাচ প্রবলেম ফর মাই লাইফস্টাইল মানে কি হবা কেনে কো গুড মর্নিং আজি কি আছে গুলো বিহু জার্মানির বিহু লাগিছে চাইরা ও মাজনি লই যাম তো মারছে হেরা বিৰাট ভাল লাগে যেতিয়া ৰাতিপুৱাবোৰ এনেকুৱা হয় মানে আৰু এটা কথা গুনু এইটো কাক লৈ আহিছা তুমি কোন দেজু দেজু দি খেলিবা তুমি কি কৰে ৰাতিপুৱাৰ পৰা ৰাস্তাটো খালিয়ে দেখোন ঘৰত গৈ মা হালধি দি তোমাক গা ধুৱাব লাগিব সব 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 জায়গাত গা ধুৱাই দিম এনেকা এনেকাকে মা হালধি এনেকা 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 গুনগুনক গাড়ীতে থৈছো তুমি যাও দেখি তুমি যোৱা চাই আহা ৰখা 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 সুধি আহিব দিয়া আমাক গুনগুনে জাপিটো পিন্ধি পেলাই বিহু বিহু বুলি কয় এটা সঁচা কথা কওঁ গাইছো মানে আজি যিটো লাইফ জীয়াই আছো না সঁচাকে কৈছো কেতিয়াবা এইটো ইমেজিন কৰিছিলো মানে মোৰো এখন ধুনীয়া ঘৰ হব এজনী ধুনীয়া ৱাইফ হব আৰু এটা ধুনীয়া বাচ্চা হব আৰু বাচ্চাটো সদায় মই ছোৱালীয়ে ইমেজিন কৰিছিলো বিকজ সঁচা কথা কওঁ সৰুৰ পৰা মোৰ বাইদেউ নাছিলে মোৰ ভণ্টি নাছিলে এণ্ড আই মিছ দেম এ লট ৰাইট নাও গুণগুণ জীৱনত অহাৰ পিছত ন সঁচাকে কৈছো এনেকুৱা লাগে মাই লাইফ ইজ কমপ্লিট মানে ছোৱালী ঘৰত হোৱাটোৱে বিৰাট মানে বিৰাট ভাল কথা আৰু আজি বিহুত এনেকে মা দেউতা সবৰ লগত একে চেলিব্ৰেট কৰি আছো তো সঁচাকে বিৰাট ভাল লাগে হে আগত কিবা পূজাই পাইছে মানে তাতে মাতিছে বোলে গুনো এতিয়া আমি যাম হা আগৰ ফালে তুমি বহি লোৱা ভালকে বহুত ডাঙৰ হ'ব সেইটো বহুত ডাঙৰ হ'ব সবলোক লাগতো আমি ইস্কো পুছিলে সবে গম না পাই এটো কিমান পাকা ইমান বেছি পাকা দো দো আজি গা ধোৱাৰ আগতে ধুনীয়াকৈ মাহ হালধি লগাই পেলাই গা ধুব লাগিব আৰু পূজাই মাহ হালধি লৈ আহিছে বাতিত আৰু মাহঁতে পিচি থৈছিলে ৰাতিপুৱাই তো এতিয়া লগালে অলৰেডি মাৰ গা ধোৱা হৈ গ'ল তাৰপিছত কি আছে মাহ হালধিয়ে আছে মাটিমাহ আৰু হালধি গুনু গা ধুবলৈ আয়ে বাকি দিয়া ৰং আছা খায়ে মই ও কিমান আৰু ফিল লবা ঐ যা নুকু গা ধুব ৰেডি ধুনীয়াকৈ আপনি হাল বুব পারে মায়ে শিকিছিলে হয় না পূজাই দিয়া কাপোৰ খিনি পিন্ধি পেলাই মইতো ৰেডি হৈ গলো আৰু পূজাও গা ধুই আহি পেলাই তাৰপিছত পূজাৰ কাৰণে মই এটা স্পেচিয়েল বস্তু আনি থৈছিলো যিটো পূজাক মই দিছো আৰু এইটো পূজাই পিন্ধিছে না গুণ মাম্মাই পিন্ধিছে এইটো চাওক পূজা ফুল্লি ৰেডি বহুত ধুনীয়া লাগি আছা এইটো মানে চিম্পল হয় বাট মই ভাবিছো তোমাক আজি এইটো কাপোৰত পিন্ধি দিলে কেনেকুৱা লাগিব তুমি বোলা মাহঁতে পুৰা পিঠা চিঠা ৰেডি কৰি আছে বোলা বোলা গুনু বোলা পাপা মা মিলি পুৰা পিঠা বনাই আছে আৰু বাকী মই হাউচৱাইফ কামটো মোৰ এতিয়া পাপা বনাই আছে পাটি সপ্তাহ আৰু মা বনাই আছে কেটলি পিঠা আৰু তাৰপিছত টেকলি টেকলি কি
টেকলি পিঠা আছে আৰু টেকলি পিঠা কমপ্লিট এতিয়া পাপাই বনাই আছে আমাৰ খলা চাপৰি পিঠা যিটো আমি অসমীয়াত পৰঠা বুলি কওঁ এইটোক মানে অসমীয়া পৰঠা এইটো গাঁৱৰ আমাৰ এইটো পৰঠা হয় মানে একচুৱেলি না পাপা ইয়াতে পিঁয়াজ জলকীয়া দি পেলাই ইয়াত বহুত নাম আছে হয় খোলা চাপিৰি ভুলভুৰি পিঠা হ্যাঁ হাজাৰমুখী পিঠা বাপৰে গামোচা পাৰা হৈছে গামোচাৰ ওপৰত আজি আছে মুড়ির লাড়ু তাৰপিছত আছে আমাৰ এইটো পিঠা ঘিলা পিঠা তাৰপিছত আছে পাটিচেপ্টা তাৰপিছত আমাৰ এইটো যিটো ট্ৰেডিচনেল পিঠা মানে এইটো নহ'লেতো বিহুৱে নহয় মানে আৰু ইয়াতে দৈ চিৰা আহিব আজি মহৰ দৈও আনিছো মা গুড় না খেজুরৰ গুড় আমি পূজা দিয়ে আছো মানে মই পূজা দিয়ে আছো কি হবা কেনে কো জানো জানো আৰু এটা কথা গাইজ মায়ে ভাল লাগে কি এতিয়া পূজা ময়ে দিওঁ মা কয় হ'লে কি তুমি দিয়া মানে আগত মায়ে দিছিলে এতিয়া আজিকালি কয় কি মই দিম মানে কেনেকৈ চেঞ্জ হৈ যায় গমে নাপায় ন বস্তুবিলাক তো এইটো এই শুনো বহুত বদমাছ হৈছে কিবা এটা ৰিজন কওক কেনেকৈ ঠিক কৰোঁ গুণগুণে বিহু লৈছে কেনেকৈ পিন্ধে দেখাই দিয়া দেখাই দিয়া দেখাই দিয়া অ' তালি তালি বাবা চাওঁ হাঁহি আছে নেকি অ' তলত হাঁহি আছিলে গুণু বহুত বদমাছি কৰে বাপৰে বাপ আজি বিহু দি পেলাই ৰখাইছোঁ কিবা কৰি এতিয়া আমি ইয়াতে ৰখিছোঁ যেনেকৈ পূজাই ক'লে মা পাপাহঁত আহিব ধুনীয়াকৈ মা পাপাৰ আশীৰ্বাদ ল'ম আৰু লগতে পাপাক কম পইচা দি বিহুৰ খানা ধুনীয়াকৈ ৰেডি মা আৰু পূজাই চব সকলো বস্তু টেবুলত সজাই দিছে আৰু দেখি পেলাই মুখেদি পানীও লৈ গৈছোঁ মানে সেইকাৰণে মানে মই ৰখিব পৰা নাই ইয়াতে আমাৰ খলা চাপৰি পিঠা আমাৰ দৈ চিৰা আকৌ মহৰ দৈ লগত আছে আমাৰ এইটো পিঠা ঘিলা পিঠা পাটিচেপ্টা আমাৰ ট্ৰেডিচনেল পিঠা এইটো নাথাকিলেতো বিহুৱে নহয় মানে আৰু লগত আছে আমাৰ কেটলি পিঠা আৰু মুড়ির লাড্ডু পুরা ঠগাইছে নেকি বৰ্তমান আহি পাই গৈছো আমি ফেন্সি বজাৰ এটা সঁচা কথা কৈছো ফেন্সি বজাৰত আজিকালি এনেকুৱা ট্ৰাফিক হয় ন মানে সঁচাকৈ কৈছোঁ ইয়াতে পাৰ্ক কৰিছোঁ তাতে আহি পেলাই আৰু ৰাইট নাও গাইজ আপোনালোকক কৈছোঁ ঘৰত যে ঋষিৰ কাপোৰে হোৱা নাই মানে দৰাৰ কাপোৰে হোৱা নাই কেনেকৈ হ'ব তো সেইকাৰণে মোৰো মাৰ্কেটিং আছে ল'মেই আৰে মোৰ এটাই চলা আছে তামোলৰ পিকটো থাকিব লাগিব না গাইজ তামোলৰ পিক যদি নাথাকে এখন অসমে নহয় মানে আমাৰ হেপি বিহু হৈ কোরিয়ান নাইটি 100 টকা ঋষিৰ বজাৰৰ আগতে সবতকৈ ফাৰ্ষ্টতে আমি চাই আছোঁ গুণগুণৰ মাৰ্কেটিং কৰিবৰ কাৰণে আমি আহিছোঁ ইয়াতে আৰু এটা কথা বাচ্চাৰ মাৰ্কেটিং কৰা সবতকৈ মানে কি ক'ম আৰু সবতকৈ ডাঙৰ টান কাম মানে বিচাৰিয়ে নাপায় বস্তু একচুৱেলি ফাৰ্ষ্ট দোকানখনত আমাৰ নহ'ল কিন্তু ইয়াতে এটা বিৰাট ধুনীয়া ড্ৰেছ এইটো লাগিছে এইটো আমি চাওঁ ভিতৰত আছে যদি লৈ ল'ব পাৰিম আৰু গুণৰ ড্ৰেছটো কমপ্লিট গুণৰ ড্ৰেছ কমপ্লিট হা ধুনীয়া ড্ৰেছ ন আৰু সকলো বস্তু ঘৰত গৈ দেখাইছোঁ এতিয়াতো বাকীখিনি বাকীয়ে আছে মানে এনেকুৱা অৱস্থা হৈছে না কোনো ড্ৰেছটো কৰিয়ে বাপৰে ইয়াতে চাবা নেকি বহুত কষ্ট অ' মাই গড পাৰিবা বোলা
ঋষির কাপড় চাম, মোর কাপড় চাম, পাপার কাপড় চাম, সবরে কাপড় চাম, আর এসির হাওয়া খাম। মানে বেয়া গরম লাগি আছে, সবাই কোথায় আজি বিরাটে ভিড়। আমি আহি পালো দুলহান, না একচুয়ালি দুলহাত যাম, দুলহা তোমার ইচ্ছা হলে দুলহানকে লৈ যাব পারা। না মই কিবা ধরে না, এটা আকো বিয়া পাতিম যেটা নেক্সট বিয়া। তো বলা এটা আমি গয়াছো দুলহাত, পাসা বলে দুলহান, দুলহা দুলহা। তো মানে আজি ইমান বস্তু লই আছো আর ট্রাই করে আছো না, মোর মানে সঁচাকে এটা ভাগর লাগি গেছে। মানে সঁচা কথা কৈছো, বহুত ভাগর লাগি আছে। বাকি ইয়াতে আমার ব্ল্যাকট লাগে, ব্ল্যাক ব্ল্যাকটো কোন ফাছো, রিসিট হলো ইফালে চাব লাগিব, আমারটো হলো ইফালে চাব লাগিব। এটো ব্ল্যাক, এটো ব্ল্যাক, কিন্তু দুইটা ব্ল্যাক ব্ল্যাক ব্ল্যাক। আচ্ছা লাগে কালার দেখো। ফাইনালি আজি আমার পুরো বাজার কমপ্লিট, একদম পুরো দেখাম, এদিকে না দেখাম প্লিজ। ভাগর লাগি গেছে, ইমান বাজার করছো, বাপরে। ফাইনালি আমি দিনত আহিছিলো, এটা আমি ৰাতি ঘূৰি গৈ আছো। পূজা একদম কৰ্ণ খাই আছে আৰু আমাৰ বজাৰ অলমষ্ট কমপ্লিট, আৰু কিবা কিবি বাকী আছে। মানে গুণগুণৰ জোতা ৰৈ গ'ল, মানে সেইটো ল'ব লাগিব। গুণগুণৰ ড্ৰেছ হৈ গ'ল, ঋষিৰ ড্ৰেছ হৈ গ'ল, মোৰ ড্ৰেছ হৈ গ'ল, পূজাৰ ড্ৰেছ হৈ গ'ল, পাপাৰ ড্ৰেছ হৈ গ'ল, বাহ বহুত হৈ গ'ল। ব'লা সেইটো যাওঁ। মানে সঁচা কথা কৈছোঁ, বজাৰ কৰি বিৰাট ভাল লাগে, আৰু যেতিয়া মানে গিফ্টটো পাই থাকোঁ তেতিয়া বেছি ভাল লাগে। মানে এই গোটেইখিনি বস্তুৰ খৰচটো মানে সিফালৰ পৰা আহি আছে, সেইকাৰণে বেছি ভাল লাগিছে। ইয়াতে আমাৰ অমন ভাইক লগ পাইছোঁ। অমন ভাই ভিডিঅ' চোৱা ন, ভাল লাগিছে, থেংক ইউ। আৰু এটা বস্তু ভাল লাগিছে যে অমন ভাই বিহুৰ বজাৰ কৰা নাই, কিতাপ কিনিছে, সেইটো কাৰণে বেছি ভাল লাগিছে। এই খুৰীৰ লগত ভাল ন ভাই, মোৰো ভাল লাগিছে। ভিডিঅ' চাই আছা ন, থেংক ইউ ভাই, টাটা টাটা দিয়া, টাটা টাটা। সকলো বজাৰ কৰি পেলাই গাইজ ঘৰত আহি পাইছো, আৰু এতিয়া মা পাপা ঘুনু সকলো বস্তু ধুনীয়াকে এটা এটাকে দেখাম। মানে বজাৰ কৰা হৈ গৈছে, ঘুনু বেবীৰ কাপোৰ দেখাম ফাৰ্ষ্টত, বাপলে তালি। এইটো পিন্ধিবা না গুনু, পিন্ধিবা না, অ পিন্ধিবা এতিয়া। বা কি ধুনু লাগিছে, বাপলে বিৰাট ধুনীয়া লাগি আছে গুনু। চাও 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 গুনু, টেঙ্গা এফালে দেখুৱা, টেংগে টেংগে। এবা মামার বিয়ার কাপড় আই গেল না, টেংগে। এটা না, এটু হল হেরি আমার পাপার, লামনিঙর পাপার। নে মত খলো পুরা, খুলিলে আকো যাবি বিরাট দিগদার। বাকিখিনি না দেখা হবো সবে। হ্যাঁ এটু মূর্তু কলা, নতুন ড্রেস আহি গল। এটা কেনেকুয়া তোমার গাটো, ভাল নে? গোটে কাপড় দেখুৱা নহল, ঋষিৰ গোটে কাপড় ৰৈ গল। কাপড় দেখুৱা নহল, মানে মায়ে মানে কি কওঁ আপোনালোকক, সঁচাকে আজি কৈ আছো, মাই প্ৰেগনেন্সি ডে বাই ডে ইজ মেকিং টু মাছ প্ৰব্লেম ফৰ মাই লাইফ ষ্টাইল। মানে এনেকুৱা হৈ গ'ল না, মানে এই
প্ৰেগনেন্সিত মই নাজানো সবৰ লগত হয় না নহয় আফটাৰ কেতিয়া কেতিয়াৰ পৰা ষ্টাৰ্ট হৈছিলে তোমাৰ সি সেকশন তেতিয়া হিমান বেছি নাছিলে কিন্তু নাছিলে বাট আফটাৰ সি সেকশন দেন গ্ৰোথবৰ্ডৰ অপাৰেশ্যন হ'ল দেন আফটাৰ তাৰ পিছত লাইক 7-8 মান্থৰ পিছৰ পৰা যেটো মোৰ বেক পেইন মানে দিস ওয়ান স্পাইনাল কৰ্ডৰ যেটো পেইন যোৰ ইনজেকচন দিছিল তাতে ন মানে এটো মানে খতমে নহয় মানে মই দেখাই থাকো মই আজি মুকটো তুমি সাগে অলমোষ্ট যেটা 9 মান্থ মান হৈছে তেতিয়া কৈছিল মানে এবিলাক তো আজি ডক্টৰ সৰক দেখাই আছে আপোনাক কি দেখাও ভিডিও তাৰ কাৰণে সৰে এটা কথা মই হি কাৰণে পাৰ্টটো দিছো কিন্তু মোৰ লগত কোনোবা আছে নেকি যেটো ৰিলেট কৰিছে আৰু কোনোবা এনেকা উপায় পাইছে নেকি জাস্ট টেল মি ইন দা কমেন্ট একচুৱালি হি কাৰণে কৈছো আজি ডক্টৰ মানে আংগলক লগ পাইছিলো যিটো মোৰ মামাই আছে তো মামাক সুধিছো কি হ'ল নহ'ল তো তেওঁ ক'লে ইউ আৰ ফিট ইনাফ দেখোন মই কৈছো ফিট খালি বাহিৰৰ পৰা নেকি ভিতৰৰ পৰা ফিট নহয় কিবা ডেফিচিয়েঞ্চি হ'ব বুলি কৈছে নেকি 20 ডেজ জিম কৰিছিলো সেইটোও পাৰা নাই লেফ্ট কৰি দিলো মানে বহুত কাম তো রেগুলারলি করি থাকো বাট মেরা রাত কো জব সোতি হো সুবহ জব উঠনা হোতা হ্যায় না মানে মা উঠিবো নোয়ারু হয়ে যায় মানে লেখা কি এসে যে এটা মানে অ গম পাইছো মানে উঠিবো বিরাট টাইম লাগে বহিবো দুখ পায় হ্যাঁ কে যেবা রিকি কোকে উঠাই দিয়াছো না উঠাই তারপর ঠিক হয়ে যায় বাট এই ফেজ টু যে মানে কিবা ভাগর লাগিলে ভাগর লাগি যায় মানে একদম ব্যাক পেইন টু যে মানে কি গো মানে কিমান যে হয়ে থাকে না তো যোগাও ট্রাই করি আছো মই এতিয়া কি করো উপায় পড়া নরমাল না এটো নরমাল হয় সেটা সবরে কম বেশি পরিমাণে অল্প তো হয় মই শুনিছো সি সেকশন করিলে দিস ইজ নট এন ইজি জার্নি কাবার কাবার কানে ইজি হবো পারে বাট কাবার কাবার কানে সবরে ডিফিকাল্ট হয় মানে একচুয়ালি প্রেগন্যান্সি ইজ এ ইজি জার্নি বাট আফটার দা পোস্ট প্রেগন্যান্সি পার্ট ইজ নট এন ইজি পার্ট একচুয়ালি হসা কথা হয় ইজ অর লাইফ টু মেইনটেইন গোরা লাইফস্টাইল টু ঠিক করা খা তারপর সব বেবি মেইনটেইন গোরা কামুৰি দিব নহয় কিছি দিয়া কিছি দিয়া কিছি দিবা কৈছ আৰু গাইজ এটা সঁচা কথা কওঁ বাচ্চা হোৱাৰ পিছত ল'ৰা মানুহৰ লাইফত নাজানো কিমান চেঞ্জেছ আহে অলপ আহে বাট ছোৱালী মানুহৰ সঁচাকৈ ক'ব গ'লে বহুত বেছি চেঞ্জেছ আহে এণ্ড তেওঁলোকে বহুত বস্তু ডিল কৰিব লাগে এতিয়া আমিও ডিল কৰি আছোঁ পূজাৰ প্ৰব্লেমবিলাক হৈ থাকোঁতে মই গম পাইছোঁ যে এইবিলাক বস্তু হয় যদি কোনোবাই সঁচাকৈ কৈছোঁ পূজা যেনেকৈ কৈছে যদি কোনোবাই এইটো ছেইম প্ৰব্লেম ফেচ কৰি আছে তাৰপিছত আপোনালোকে কি উপায় কৰিছে বা কাক কি কি কৰিছে একবাৰ আৰু এটা প্ৰব্লেম এটা আছে ৱেন ইউ আৰ ফিডিং বেবী বাইটছ আৰু উস্কা যো দৰদ হোতা হ্যায় না ও মতলব গুনগুনৰ এতিয়া টিত আহি আছে তাই ইমান বাইট কৰা ষ্টাৰ্ট কৰিলে না মানে পুৰা দিন উস্কা এক পেইন হোতা হ্যায় দেট ইৰিটেশ্যন মতলব এইটোতো হৈ থাকে মানে তো সেইটোৰ উপায় আমি খুজি আছোঁ কি কৰোঁ কিন্তু গুনু এতিয়াও মানে ফিটিঙতে আছে লাহে ধীৰে এৰাম বাট এতিয়াও আছে আৰু তো সেইটোৱে প্ৰেগনেন্সি জাৰ্ণি ইজ অল এবাউট মানে আপছ এণ্ড ডাউনছ আৰু মোৰ এই তুমি গুণ্ডা নেকি বাট মোৰ মেইনলি বেক পেইনটো ঠিক হৈ গ'লে কৈছো কোনোবাই যদি প্লিজ হেল্প কৰি দিয়ে ভাল লাগিব আৰু যেনেকে সদায় কওঁ জীয়াই যাওক আৰু মজা লৈ যাওক মজা দিয়াটো আমাৰ কাম মজা দি নাযাওঁ মজা দিয়াটো আমাৰ কাম আৰু গাইজ সঁচাকৈ কৈছো ঘৰত আহি পাই গৈছে বিয়া উই আৰ ভেৰি এক্সাইটেড নেক্সট ভিডিঅ' চাগে ইয়েছ পেকিং কৰিব তাৰপিছত আমি ওলাই যাম আৰু মানে আজি নহয় আপোনালোকে যেতিয়া নেক্সট ভিডিঅ' পাব তেতিয়ালৈকে মেবি আমি ওলাই গৈছো আৰু গাইজ শাদী আগিয়া চামনে আগিয়া চব আহি গ'ল আপোনালোকে বাৰু ছাবস্ক্ৰাইব কৰক কিয় ছাবস্ক্ৰাইব কৰা নাই তুমি কি কৰি আছা এইবিলাক